So guys, if you are Deep Kumar main viewpoint to palu, and here is a couple se dekha bang de. There. Simple. Bole da mar hoy gol, amar laga hoy gol, ami jao. इफिले मोर बाइक पुरा रेडी होई আছে আৰু গাইস মই গুৱাহাটী যাব কাৰণে ওলাইছো আজি গাইস মই কিয় যাই আছো গুৱাহাটী হাৰ সবখিনি কথা আপোনালোকে গম পাব মটা ব্লগত যাত্ৰা আৰম্ভ কৰা আগতে বাইকৰ পাম চেক কৰি লওঁ তাৰ পিছত চেন অলপ টাইট কৰি লওঁ তাৰ পিছত যাত্ৰাটো আৰম্ভ কৰি দিম তো গাইস ইফিলে পুৰাই মোৰ বাইকৰ চেনটো টানি দিছিল মানে ডিফিকাল্ট হৈ গৈছিল আৰু গাইস ইফিলে মই গটা নি গাৰ্ড গিলা পিন্ধি ললো হাতত সেফ গাৰ্ড গিলা গটা আৰু ফুৰিটো পিন্ধি লৈছো এতিয়া খালি লাহে লাহে যাই থাকিব লাগে তো হেল্লো এভরিওয়ান দিস ইজ ডিকেবি এণ্ড ওয়েলকাম বেক টু মাই ইউটিউব চেনেল আশা কৰো গাইস সকলোৱে ভালে আছে আৰু আজিৰ ভিডিওটো গাইস ইমান দীঘল নকৰো নহলে মানে এডিটিং কৰিবৰ কাৰণে বহুত প্ৰবলেম হয় মোৰ মোবাইলত আৰু একচুৱেলি মই মোবাইল দি মটো ব্লগ কৰি আছো আৰু আপোনালোকে জানাই মই আগৰ পৰা মোবাইল দি মটো ব্লগ কৰো কোনো কোনো কোনোবা কোনোবা গোপ্রো দি ভিডিও কৰা বুলি ভাবে তো ৰং এতে যাই কেনে মানে নবো ভাইয়ৰ ৰুমত থাকিম মানে আহাকালি মানে মোৰ কাম আছে আৰু গাইছ মই এতিয়া 6 মাইল যাম বুলি ভাবি আছোঁ ডাইৰেক্ট মানে নবক লৈ কেনে 6 মাইলত মানে মোৰ হেলমেটটো ঠিক কৰিম বুলি ভাবি আছোঁ মানে মোৰ হেলমেটৰ লকটো বেয়া হৈ গৈছে কিবাকে মানে গুটকা ঠুটকা লগাই কেনে মানে চলাই আছোঁ কি একেদিন একচুৱেলি এনেকুৱা মোবাইলত মটো ব্লগ কৰি যাব বহুত কষ্ট হয় সেইটো কাৰণে আধাৰৰ পৰা কণ্টিনিউ কৰিম আৰু এতিয়া ভিডিঅ'টো শ্বৰ্ট কৰি বনাম 5 মিনিটমানৰ বনাবৰ কাৰণে ট্ৰাই কৰিম আৰু এতিয়া মই ইয়াতে মোবাইলটো খুলি দিম এবাৰ ডাইৰেক্ট আপোনালোকক আজৰা যাই কিনে লগ পাইছোঁ আজৰা হয়তো জানো যে হয়তো এয়াৰপৰ্ট কি কয় সেইটো এটা অভাৰ ব্ৰিজৰ কিনে লগ পাইছোঁ গাইজ মই ফাইনেলি আলো আৰু এইফালে আছে ফ্লাইঅভাৰ তাৰপিছত ইটো ৰাস্তাটি যায় এয়াৰপৰ্ট আৰু এইটো ৰাস্তা দিয়ে মানে নবৰ ৰুমত যায় তো গাইছ মই ফাইনেলি আহি পালোঁ আৰু এইফালে নব আছে আৰু আজি গাইছ মই ফাৰ্ষ্ট টাইম আহিছোঁ এদি মানে এয়াৰপৰ্ট ৰোড আৰু মোৰ পিছফালে বহি আছে নব আমাৰ নব ভাই বহি আছে মোৰ পিছফালে এতিয়া এক্সাম আছিল পাই না আজি ইয়াতে এক্সাম হয় গাইছ কিবাখিনি এক্সামগুলো হয়ে থাকে ইয়াতে যেনেকে SSC পিছত আৰু কিবাখিনি ডিফেন্সৰ এক্সাম ৰিটেনগুলো ইয়াতে হয় তো গাইছ এতিয়া আমি দীপৰ বিল হৈ কিনে 6 মাইল যাই আছোঁ এতিয়া শ্বৰ্টকাট যাওঁ আমি এবাৰে নহ'লে ইমান দূৰেদি ঘূৰি যাব লাগে ট্ৰাকে ট্ৰাক এইগুলা গোটেই ট্ৰেইনৰ পৰা মাল লৈ আছে মাল যি পোচা পোচা গম পাই না গাইছ এইফালে সিদিও পাৰিলে হয় অঁ আৰামচে পাৰিলে তো গাইছ এইফালে দীপৰ বিল মেইন ভিউ পইণ্টটো পালোঁ পাওঁ আৰু পাওঁ নাই এইফালে ব্ৰিজখন আছে তাৰপিছতে আগত আছে মেইন ভিউ পইণ্ট দীপৰ বিলৰ আৰু এইখিনিত মানে এতিয়া টাইমত মানে বহুত মানুহ হয় আৰু ছানডে'টো ক'বই নালাগে সেনেকুৱা মানুহ হয় না এতিয়া পানী বহুত বাঢ়ি গৈছে দীপৰ বিলত
আৰু ইয়াতে সেই আগত জেগনা টাইটেনিকৰ পোষ্ট দিব পাৰিবি। খালি কাপাল কাপালে শুনা নব আৰু এতিয়া আহিলে খালি কাপালছে দেখা পাম দে দে আৰ। তো গাইজ এতিয়া আমি লখৰা চাৰিআলিত আছোঁ আৰু অফিচৰ পৰা মানে মহাদেৱ দাই আহি আছে, মানে এম এম এইচ ব্লক, মানে বহুত আগৰ পৰা চিনি পাওঁ তাক, সি মানে আহি আছে। তো তাকে এতিয়া ৰখি আছোঁ তাৰ লগত, মানে আহি পালে মানে দুজনে কে টি এম ছিক্স মিল যাম আৰু তাতে মানে পংকজ দাও আহিব। কৈছে এইফালে ট্ৰাফিক, এনেকৈ ট্ৰাফিকৰ কাৰণে মানে মই মটৰ ব্লক কৰা নাই আৰু মোবাইলটো আগত লৈ থোৱা মানে বহুত প্ৰব্লেম হয় আৰু মানে এনেই ষ্ট'ৰেজ দাবি বেছি হৈ যায় না মোবাইলত মটৰ ব্লক কৰা, তো সেইটো কাৰণে কৰা নাই। আৰু মোৰ কথা কোৱাগিলা মানে মানে অলপমান ইমান কমফৰ্টেবল পোৱা নাই, মানে কিয় বা কিবা হৈছে আজি মানে ইমান কমফৰ্টেবল হোৱা নাই কথা কোৱাৰ কাৰণে। তো একো নাই গাইজ, পুৰা পুৰ জচত জচত আছোঁ, জচত জচত। তো গাইজ মই ফাইনেলি কে টি এম ছিক্স মাইল আহি পালোঁ, ইয়াতে মানে লগটো নাপালোঁ আৰু এইবাৰ অলপ আগত যাব লাগিব আৰু এইফালে মাহঁতৰ তাই আছে লগ লগ পাইছোঁ আজি ফাৰ্ষ্ট টাইম। তো গাইজ ফাইনেলি আহি পালোঁ ইয়াতে আৰু এইফালে মজা আছে হেল্ল' হেল্ল' আৰু এইফালে মাহঁতৰ দা অনুবা গাইজ এইফালে সব অফ ৰোডিং হেলমেট। এতিয়া গোটেইকেইটাই ভাল লাগিছে, কিন্তু গোটেইকেইটাই ভাল লাগিছে। কেনেকৈ লাগিছে সেইখিনি লং লং চব ক লং লং লাগিছে না গোটেইকেইটাই। মোৰ হেলমেটৰ ক্লিপটো লগাই আছে তাই, এই গ্লাছটো ঠিকে আছে না? অঁ ফাইজাৰখন ঠিকে আছে, ফাইজাৰখন ঠিকে আছে, কি মেকানিজমটো চেঞ্জ কৰি দিব। অঁ এইটো কিমান আহে প্ৰাইচ? 500 প্ৰাইচটো হৈছে 500 ডাবল ডাবল লগত জোৰা জোৰা 500 টকা। এইটো আপোনালোকে দেখা পাইছে ৰাইডিং জেকেট, 5000 মানৰ ৰাইডিং জেকেট আছে নে ইয়াতে? 5000 মানৰ আছে, 5-6 মানৰ আছে। আমাৰ হৈ গ'ল হেলমেটটো, হেলমেটৰ কাম আৰু এতিয়া আমি লাহেকে যাম আৰু আৰু আছে আমাৰ মাহাতি বল, এতিয়া আমাৰ হৈ গ'ল, আমাৰ লাগা হৈ গ'ল, আমি এতিয়া যাওঁ যাম যাম এতিয়া এইফালে চাই খাই আছোঁ, চাই কাটিং চাই আছে তো গাই চিফিলে আমি মাংস লৈ আছোঁ মুৰ্গী মাংস। তো গাইজ ফাইনেলি মই ৰুম আহি পালোঁ নবৰ ৰুম আৰু এতিয়া ইয়াতে মাংস বনাই আছোঁ, এইফালে মাংস মাংস। হাই গাইজ, ইয়েছ ইটছ মি এণ্ডি ব্লগছ। অঁ আৰু ফাইভ চেনেলটো ছাবস্ক্ৰাইব কৰি দিবা, মই ডিছক্ৰিপশ্যনত দিম লিংক, মানে একেই আৰু ছাবস্ক্ৰাইবাৰ দুজন আৰু কম কম চেম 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 ভাই ভাই। তো গাইজ আজি ভিডিঅ'টো মানে অলপ খেলি মেলি হৈছে, তো যি কি নহওক আজিৰ আজিৰ ভিডিঅ'টো ইয়াতে শেষ কৰিলোঁ। যদি ভিডিঅ'টো ভাল পালে লাইক কৰিবা, কমেণ্ট কৰিবা আৰু নতুন চেনেলত গৈ ছাবস্ক্ৰাইব কৰিবা। বাই বাই গাইজ, নেক্সট ভিডিঅ' লগ পাম। আৰু এইফালে এটা আছে নতুন ব্ৰো, কি নাম? অঁ পুৰণা টেকা। তো বাই বাই গাইজ, নেক্সট ভিডিঅ' লগ পাম। বাই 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 বাই।